এই মুহূর্তত হ্যাশট্যাগ নিউজৰ প্ৰতিজন দৰ্শকৰ বাবে লৈ আহিছো এক বিশেষ খবৰ। এইবাৰ উজনি অসমত সংঘটিত হৈছে এই ঘটনা। ঘটনাৰ স্থান হৈছে শিৱসাগৰ জিলা। শিৱসাগৰ আমগুৰিৰ এখন বিদ্যালয়ত এতিয়া সৃষ্টি হৈছে এক উত্তপ্ত পৰিস্থিতি, আৰু এই পৰিস্থিতিক কেন্দ্ৰ কৰিয়ে বিদ্যালয়ৰ চৌহদেই নহয় স্থানীয় সম্পূৰ্ণ এলেকাত এতিয়া তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে। কাৰণ বিদ্যালয়খনৰ ছাত্ৰই এতিয়া শ্ৰেণী বৰ্জন কৰি অৰ্থাৎ বিদ্যালয়ৰ চৌহদেৰি ওলাই আহিছে ৰাজপথলৈ, আৰু ৰাজপথত সাব্যস্ত কৰিছে প্ৰতিবাদ। আৰু এই প্ৰতিবাদক কেন্দ্ৰ কৰিয়ে বিদ্যালয় এতিয়া সম্পূৰ্ণ চাঞ্চল্য অৱস্থা বিৰাজ কৰিছে, লগতে সেই সমগ্ৰ অঞ্চলটোত তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে। কাৰণ এতিয়া সেই শিক্ষাৰ্থীসকলে বিদ্যালয় এৰি অৰ্থাৎ শ্ৰেণী বৰ্জন কৰি শিক্ষকসকলৰ বিৰুদ্ধে অৰ্থাৎ বিদ্যালয়ৰ বিৰুদ্ধে এতিয়া নামি পৰিছে ৰাজপথত, তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে। আৰু এই ঘটনাক কেন্দ্ৰ কৰিয়ে চাৰিওফালৰ পৰিৱেশ এতিয়া চাঞ্চল্য বিৰাজ কৰিছে শিৱসাগৰ সেই আমগুৰি অঞ্চলত। জানিব পৰা মতে সেই বিদ্যালয়খনৰ নাম হৈছে নামতি বালক উচ্চতৰ মাধ্যমিক বিদ্যালয়। এই বিদ্যালয়খনতে এতিয়া শিক্ষাৰ্থীসকলে শ্ৰেণী বৰ্জন কৰি অৰ্থাৎ বিদ্যালয়ৰ চৌহদৰ পৰা ওলাই গৈছে ৰাজপথলৈ, আৰু এই ৰাজপথতে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে বিদ্যালয়খনৰ অধ্যক্ষৰ বিৰুদ্ধে। জানিব পৰা মতে বিদ্যালয়খনত এজন ছাত্ৰক প্ৰহাৰ কৰিছিল স্থানীয় এজন ব্যক্তিয়ে, যিজন ব্যক্তিৰ বিদ্যালয়ৰ লগত কোনো সম্পৰ্কই নাই। অৰ্থাৎ সেই ব্যক্তিজন বিদ্যালয়ৰ শিক্ষকো নহয়, অৰ্থাৎ বিদ্যালয়ৰ কৰ্মচাৰীও নহয়। তেনেকুৱা এজন ব্যক্তিয়ে এতিয়া এজন ছাত্ৰকে বিদ্যালয়তেই কৰিলে প্ৰহাৰ, আৰু সেই ঘটনাক কেন্দ্ৰ কৰি এতিয়া বিদ্যালয়ৰ অধ্যক্ষই নীৰৱ ভূমিকা পালন কৰা বুলি অভিযোগ উত্থাপন কৰি এতিয়া শিক্ষাৰ্থীসকল শ্ৰেণী বৰ্জন কৰি অৰ্থাৎ বিদ্যালয়ৰ চৌহদেৰি ওলাই গৈছে ৰাজপথলৈ, আৰু তাতেই তেওঁলোকে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে অধ্যক্ষৰ বিৰুদ্ধে। কাৰণ বিদ্যাৰ লগত সংগতি নথকা এজন ব্যক্তিয়ে বিদ্যালয় খোলা অৱস্থাত কিদৰে এজন ছাত্ৰক প্ৰহাৰ কৰিব পাৰে, সেই প্ৰশ্নক কেন্দ্ৰ কৰিয়ে এতিয়া শিক্ষাৰ্থীসকলে অধ্যক্ষৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে শ্ৰেণী বৰ্জন কৰি বিদ্যালয়ৰ চৌহদৰ পৰা ওলাই আহি ৰাজপথত। জানিব পৰা মতে বিদ্যালয়খনত এখন কুইজ প্ৰতিযোগিতা অনুষ্ঠিত হৈছিল, আৰু তাত যিটো টীমে প্ৰথম পুৰস্কাৰ অৰ্জন কৰিছিল সেই সময়তেই বিদ্যালয়ৰ ছাত্ৰসকলৰ মাজত এক হুলস্থুলৰ পৰিৱেশ সৃষ্টি হৈছিল, আৰু হয়তো দুজনমান ছাত্ৰই তাত মামা বুলি এটা শব্দ উচ্চাৰণ কৰিছিল। এতিয়া সেই মামা শব্দটো কোৱাৰ লগে লগে বিদ্যালয়ৰ এজন শিক্ষক, যিজনৰ নাম নিখিল বৰা বুলি ইতিমধ্যে জানিব পৰা গৈছে, সেই নিখিল বৰাই এজন ছাত্ৰক দুটা স্বৰ সোধায় তেওঁৰ গালত। যেতিয়া স্বৰ সোধায় তেতিয়া ছাত্ৰজনে শিক্ষকজনক প্ৰশ্ন কৰে যে ছাৰ মোক কিয় মাৰিলে। তাৰ পাছতে সেই ছাত্ৰজনক সেই হলঘৰৰ বাহিৰলৈ লৈ গৈ এজন ব্যক্তিয়ে, যিজন ব্যক্তি ইতিমধ্যে স্থানীয় ব্যক্তি বুলি যদিও চিহ্নিত হৈছে, তেওঁ কিন্তু বিদ্যালয়ৰ শিক্ষকো নহয়, বিদ্যালয়ৰ কৰ্মচাৰীও নহয়, তেনেকুৱা এজন ব্যক্তিয়ে সেই ছাত্ৰজনক ঘোচা মাৰে, অৰ্থাৎ গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰে সেই হলঘৰৰ বাহিৰত। আৰু সেই ঘটনাক কেন্দ্ৰ কৰি এতিয়া বিদ্যালয়ৰ অধ্যক্ষই নীৰৱ ভূমিকা পালন কৰিছে বুলি একাংশ শিক্ষাৰ্থীয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাজপথত। লগতে মাতৃয়ে অভিযোগ তুলিছে যে বিদ্যালয়খন চলি থকা অৱস্থাত, অৰ্থাৎ বিদ্যালয় খোলা অৱস্থাতে যিজন ব্যক্তিৰ বিদ্যালয়ৰ লগত কোনো সম্পৰ্ক নাই, তেনেকুৱা এজন ব্যক্তিয়ে ছাত্ৰ এজনক কেনেকৈ প্ৰহাৰ কৰিব পাৰে, এই প্ৰশ্ন কেন্দ্ৰ কৰি এতিয়া শিক্ষাৰ্থীসকল বিদ্যালয় এৰি অৰ্থাৎ শ্ৰেণী বৰ্জন কৰি সেই বিদ্যালয়ৰ চৌহদৰ বাহিৰলৈ ওলাই অৰ্থাৎ ৰাজপথত প্ৰতিবাদ সাব্যস্ত কৰিছে অধ্যক্ষৰ বিৰুদ্ধে। কাৰণ অধ্যক্ষক দাখিল কৰা হৈছিল অভিযোগ, তথা শিক্ষকসকলেও জানিছে কি ঘটনা সংঘটিত হ'ল, কিন্তু তাৰ পাছতো এতিয়া অধ্যক্ষই নহয় সমগ্ৰ বিদ্যালয়ৰ ব্যৱস্থাই, অৰ্থাৎ পৰিচালনা ব্যৱস্থাই এতিয়া নীৰৱ ভূমিকা পালন কৰিছে, আৰু তাক কেন্দ্ৰ কৰি এতিয়া শিক্ষাৰ্থীসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে নিজৰেই অধ্যক্ষৰ বিৰুদ্ধে বিদ্যালয়ৰ চৌহদেৰি ৰাজপথত। ইতিমধ্যে মাতৃয়ে কৈছে যে যিজন ব্যক্তিয়ে সেই ল'ৰাজনক প্ৰহাৰ কৰিছিল সেইজন ব্যক্তি ইতিমধ্যে চিহ্নিত হৈছে, যিজনৰ বিদ্যালয়ৰ লগত কোনো সম্পৰ্কই নাই যদিও তেওঁ স্থানীয় ব্যক্তি, সেইজন ব্যক্তিৰ নাম লাটু ওৰফে প্ৰণৱ বৰা বুলি জানিব পৰা গৈছে। আৰু এই ব্যক্তিজনে সেই ছাত্ৰজনক হলঘৰৰ বাহিৰলৈ মাতি নি গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰে, অৰ্থাৎ ঘোচা মাৰে। আৰু সেই ঘটনাক কেন্দ্ৰ কৰি এতিয়া 16 বছৰীয়া এজন ছাত্ৰ মানসিকভাৱে হাৰাশাস্তিৰ সন্মুখীন হৈছে, অৰ্থাৎ মানসিক ভাৰসাম্য হেৰুৱাই পেলোৱাৰ পৰিৱেশ সৃষ্টি হৈছে বুলি মাতৃয়ে অভিযোগ আনিছে। আৰু তেওঁ
সংবাদ মাধ্যমতো সেই কথা কৈছে আৰু তেওঁ এটা প্ৰশ্ন কৰিছে যে মামা কোনো অশ্লীল শব্দ নহয় কাৰণ ছাত্ৰ দুজন মানে মামা বুলি এটা শব্দ উচ্চাৰণ কৰিছিল গতিকে সেই শিক্ষকজনেনো কিয় অপহাৰ কৰিলে বা শিক্ষকজনটো বাদেই এই যে স্থানীয় ব্যক্তি এজনে যিজনৰ লগত ব্যক্তিৰ কোনো বিদ্যালয়খনৰ কোনো সম্পৰ্ক নাই তেনেকুৱা এজন ব্যক্তিয়ে হঠাৎ বিদ্যালয়খনলৈ গৈ ছাত্ৰজনক বাহিৰলৈ মাতি আনি বিদ্যালয় খোলা অৱস্থাত ছাত্ৰজনক প্ৰহাৰ কৰিছে গতিকে আমাৰ ছাত্ৰসকল বিদ্যালয়ত সুৰক্ষিত নহয় নেকি বা ছাত্ৰসকল বিদ্যালয় খোলা অৱস্থাত বিদ্যালয়ত সুৰক্ষিত নহয় নেকি সেই প্ৰশ্নটো এতিয়া আনিছে নিজ মাতৃয়ে সেই যিজন প্ৰহাৰ হ'লে প্ৰহাৰ কৰা ছাত্ৰজনৰ মাতৃয়ে সেই প্ৰশ্ন তুলিছে সংবাদ মাধ্যমৰ ওচৰত বিদ্যালয়খনক উদ্দেশ্যি যে বিদ্যালয় খোলা অৱস্থাত এতিয়া ছাত্ৰসকল বিদ্যালয়ত সুৰক্ষিত নহয় নেকি কাৰণ এটা সৰু ঘটনাক কেন্দ্ৰ কৰি সৰু এটা শব্দ উচ্চাৰণ কৰা কেন্দ্ৰ কৰি এতিয়া এজন ছাত্ৰক শিক্ষক নহয় এজন স্থানীয় ব্যক্তি যিজনৰ বিদ্যালয়ৰ লগত কোনো সম্পৰ্ক নাই সেই ব্যক্তিজনে এতিয়া ছাত্ৰজনক গুৰুলা গুহুলকৈ প্ৰহাৰ কৰে যিহেতু এজন 16 বছৰীয়া ছাত্ৰ বয়স ইমান হোৱা নাই গতিকে সেই ছাত্ৰজন এতিয়া মানসিকভাৱে যথেষ্ট অশান্তিৰ সন্মুখীন হৈছে বুলি মাতৃয়ে জানিবলৈ দিছে আৰু এই মুহূৰ্তত সেই মাতৃৰ ভাষ্য আমাৰ লগত আছে লগতে সেই প্ৰতিবাদ সাব্যস্ত কৰা কিছুমান দৃশ্যও আমাৰ লগত আছে আমি প্ৰত্যেকজন দৰ্শকৰ বাবে স্ক্ৰীণত উপলব্ধ কৰিবলৈ চেষ্টা কৰিছোঁ আপোনালোকে প্ৰত্যক্ষ কৰা সেই ছাত্ৰজনৰ মাতৃৰ ভাষ্য লগতে প্ৰতিবাদ সাব্যস্ত কৰা কিছুমান দৃশ্য আমাৰ ওচৰত আছে আপোনালোকে প্ৰত্যক্ষ কৰক আমাৰ স্ক্ৰীণত কালি আমাৰ স্কুলত জিলাভিত্তিক কুইজ কম্পিটিশ্যন হৈছিলে আৰু আমি চবেই তাতে পাৰ্টিচিপেট কৰিছিলোঁ আৰু যোনজন শিৱসাগৰ বা হোষ্ট আহিছিলে তেখেতে আমাক উৎসাহ জনাব কৈছিলে যিসকলে তাত পাৰ্টিচিপেট কৰিছিলে আমিতো পাৰ্টিচিপেট নাই কৰা আৰু কৰিছিলোঁ যদি আমি তাত মানে আমি আগলৈ মানে যাব নোৱাৰিলোঁ তেতিয়া তেওঁ আমাক ক'লে বোলে তোমালোকে ইহঁতক বোলে উৎসাহ দিয়া আমি দিছোঁ আৰু তেতিয়া আমাৰ মানে ভাইটি এজন আৰোহণ গছত প্ৰাচুৰ্য বুলি কয় তেখেতে সি মানে এটা আনচাৰ দিলে দে আনচাৰটো দে আৰোহণবোৰে ক'লে বোলে বোলে মামা জুই বুলি ক'লে তাক আমি মামা জুই মামা বুলি মাতোঁ সেইটো কাৰণে মানে সি মানে ছাৰহঁতে বা বোলে অভদ্ৰামী কৈছে বুলি ভাবিলে তেতিয়া নিখিল ছাৰে আহি পেলাই তাক ক'লে তুমি বোলে এনেকৈ কেলৈ চিঞৰিছা তেতিয়া নিখিল ছাৰে তাক আচৰ মাৰিলেও বা তাত সি একো কোৱা নাছিলে তেতিয়া হেৰি তেতিয়া সি কৈছে বোলে ছাৰ মোৰ গাত কোনো দুখ নাই অকল মই চিঞৰিলে যে তেনেকুৱা নহয় তেতিয়া সেইবুলি ছাৰৰ লগত তেনেকৈ পাতি আছিলে কথা কৈ পিছফালে পাব্লিকজনে আহি তেখেতক মুখত দুখোজা দিছে দুখোজা দিয়াৰ পিছত আকৌ এঘোজা দিছে সি তাৰপিছতে আহি পেলাই ছাৰহঁতে ওচৰত থাকিও মানুহজনক নৰখালেও আৰু ছাৰহঁতে আৰোহণকে ব্লেম দিছে লগতে মই ক'ব গৈছোঁ আৰু মোকো ব্লেম দিছে তহঁতি বোলে অভদ্ৰ বোলে কোনে মাৰিলে হা এই পাব্লিক তেওঁৰ নাম লাটু বুলি কয় আৰু তেওঁ আচল নামটো কি মই নাজানো ভালকৈ প্ৰণৱ বৰা এতিয়া তোমালোকে কি বিচাৰিছা আমি তেখেতক এই আমাৰ গোটেই পাব্লিকৰ মাজত তেখেতে আৰোহণবোৰক ক্ষমা খুজিব লাগিব কিমান মাৰিলে তেখেতক প্ৰথমতে দুঘোচা দিছে আৰু এঘোচা দিওঁতে আৰোহণে এনেকৈ পাতিছে পতাৰ পিছত আকৌ এঘোচা দিছে এটা আঙুঠি পিন্ধি আছে তাৰ মুখ চুখ হেৰি হৈ গৈছে ফুলি গৈছে এতিয়া মেডিকেল গৈছে সি ছাৰহঁতে একো নক'লে তেতিয়ালৈকে কথাটো দমাই থৈ দিছে এতিয়া আমি জাষ্টিচ বিচাৰিছোঁ আমাক আমাৰ মুখৰ আগতে তাক ক্ষমা খুজিব লাগিব সি আমি ক্লাছ বয়কট কৰিছোঁ তেতিয়া শিক্ষক আছিলে শিক্ষক উপস্থিত আছিলে সমসাজ পৰিধান কৰি থকা অৱস্থাত এজন বিদ্যালয়ৰ লগত সংগতি নথকা ব্যক্তিয়ে মোৰ ল'ৰাটোক প্ৰহাৰ কৰে প্ৰহাৰ কৰে মানে তিনিটা ঘোচা মাৰে তাৰ আগৰ ঘটনাখিনিৰ কথা মই সবিশেষ নাজানো মই তেওঁলোকে কোৱা মতে যে তেওঁলোকে হুলস্থুল কৰিছিলে হুলস্থুল কৰিছিলে আকৌ কিয় কোনোবা দুটামান ল'ৰাই কুইজ কম্পিটিশ্যনত ফাৰ্ষ্ট প্ৰাইজ হৈছিলে তেহেঁতি মামা বুলি চিঞৰিছে মামা শব্দটো অশ্লীল নি আপোনালোকে মই আপোনালোকক প্ৰশ্ন কৰিছোঁ আৰু এটা কথা আপোনালোকে ভাবি চাওকচোন এটা হল ঘৰত এটা ল'ৰাৰ সেই চিঞৰটোৱে গোটেই পৰিৱেশটো বিনষ্ট কৰিছিলে নে তাৰ লগত আৰু কোনোবা ল'ৰায়ো চিঞৰ বাখৰ কৰিছিলে কিন্তু কোনটো বিচাৰ নোহোৱাকৈ এই বিদ্যালয়ৰে শিক্ষক শ্ৰীযুত নিখিল বৰা ছাৰে মোৰ ল'ৰাটোক দুটা চৰ দিছিলে যেতিয়া প্ৰথমটো চৰ মাৰোঁতে মোৰ ল'ৰাটোৱে ছাৰক প্ৰশ্ন কৈছে ছাৰ মোক কিয় মাৰিলে কিন্তু তেনেকুৱাতে কথা নাই বৰ্তমানে ল'ৰাটোক বাহিৰলৈ মাতি নি পিনি সেই কোনোবা লাটু বুলি কৈছে নামটো প্ৰণৱ বৰা সেই ল'ৰাটোৱে তিনিটা ঘোচা মাৰিছে দুটা ঘোচা ইয়াৰ গালত পৰিছে আৰু এটা ঘোচা ই গিলাকুটি মাৰি প্ৰটেকশ্যনটো লৈছে নিজেই নিজৰ এতিয়া মোৰ প্ৰশ্ন হৈছে এই নামটি বালক উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ জীৱনৰ কিবা নিৰাপত্তা আছেনে আৰু স্কুল কৰ্তৃপক্ষই কালি নীৰৱ ভূমিকা পালন কৰিলে এনেকুৱা কিছুমান কথা ল'ৰাটোক ক'লে ল'ৰাটোৱে বৰ্তমান মানসিক ভাৰসাম্য হেৰুৱাই পেলাইছে তাৰ বয়স এতিয়া 16 বছৰ এই বয়সটোক কেনেকুৱা নিশ্চয় আপোনালোক সকলোৱে জানে সি যদি হিতাহিত জ্ঞান হেৰুৱাই পেলাই নকৰিবলগীয়া এটা কিবা পদক্ষেপ হাতত তুলি লয় তাৰ বাবে কোন লগৰীয়া